পুলিশে বহুত তোৰ তুমি জন্মনি বহাগৰ প্ৰতিটো বহাগতে গগনা, কিন্তু আমাৰ ইয়াততো নাই। সো ৱাট, আমাৰ ইউক আছে আৰু আমি হাত চাপৰিটো বজাবই পাৰোঁ। বলকচোন, একেলগে হাত চাপৰি বজাওঁ। 1 2 3 গো। নমস্কাৰ, মই অন্তৰা আৰু মই অংকিতা, এণ্ড উই আৰ দ্য নান্দি চিষ্টাৰ্ছ। সকলোকে ৰঙালী বিহুৰ উলগ জাচিলোঁ সংগীতেৰে ফ্ৰম পুনে। মই না কুম্ভিধাতায়